Hello everyone, apnalok holoke Chinmoy Talukdar channel lor eta notun video loi swagatam janaisu. Aji 24 December, ohakali 25 December Christmas ase. Otike aji pre Christmas celebration eta ase. Mor bondhu Dikshama invite koise hi jikhon institute ot mane animation or hi course korisil tate celebrate koribo. Gori mok hi matise daboloi. Gotike ta logot goi asu. Gotike apnalok video tu sai thako. কাম কিমান খিনি আগবাড়িছে অলপমান দেখাই দিছো খুটা গিতা পুটা হৈছে আমাৰ সাব পাৰে মই দিকশমা ঘৰ আহি পাছি আক ৰখি আছো মই এইটো কাম হতাই আৰু ইয়াক ৰখি থাকা তাই মাজতে মই মোৰ চেনেলৰ যিসকলে সাবস্ক্রাইব কৰিছে 1000 সাবস্ক্রাইবাৰ কমপ্লিট কৰিছে তেওঁলোকক ধন্যবাদ জনাইছো মোৰ চেনেলটো সাবস্ক্রাইব কৰাৰ বাবে 1000 সাবস্ক্রাইবাৰ কমপ্লিট কৰিলে আৰু মোৰ চেনেলটো এটা ৰেকৰ্ডো কৰিছে যেন পাওঁ কারণ 2017 সনত খোলা চ্যানেল 2022 সনত 1000 সাবস্ক্রাইবার হয়েছে মানে 5 বছর লাগিছে 1000 সাবস্ক্রাইবার হতে মানে কি কম আর মানে ভিডিও নিদিও সেইটো এটা কারণ বহুত কম ভিডিও দিয়া গৈছে আর মাঝে মাঝে ভিডিও দিও তথাপিও যে সকলে সাবস্ক্রাইব কৰিছে ধন্যবাদ আর যে সকলে ভিডিও বোৰ চাই আছে সাবস্ক্রাইব কৰা নাই অতি সকলে সাবস্ক্রাইব কৰি লও মোৰ ভিডিও বোৰ পাই থাকিবৰ বাবে আর সাপোর্ট এটা দেখালে ভাল লাগে মানে সেইটো কারণে চ্যানেলটো সাবস্ক্রাইব কৰি লও ঠিক আছে আৰু আমি যাই আছো আজি ঠিক আহি আছে লগ পাই আছো ই ৰেডি হ'ল ফাইনেলি গতিকে আহি আছে এইটো আমাৰ দিক শর্মা গতিকে আমি আহি পাইছো জুৰত ক'ত যাই আছো কোৱা কাৰণ মই এনিমেশ্যন জুৰত তিনালি গতিকে ই মোক ইনভাইট কৰিছে গতিকে প্ৰি ক্ৰিছমাছ পাৰ্টি খাবলৈ যাই আছো ঠিক আছে আৰু দিকৰ ভনীয়েক আছে আৰু মই ইছমে দেখুঙ্গা না আৰু জুৰদত ব্ৰিজখন বনাই আছে যে সেইকাৰণে একদম জাম লাগি আছে ইমান কেইখন ব্ৰিজ বনাই আছে যেতিয়া হয় সকলোৰে মংগল হ'ব আৰু দিক শর্মা চেণ্টাক্লজ হ'ব গতিকে পিন্ধিব এতিয়া কাপোৰ ঠিক আছে আর এয়া জিক ফনিয়েক আছে হাই বলো হাই দিক শর্মা একদম সান্তা ক্লজর ড্রেস পিন্ধি আছে ওহো গিফট লাগে মোক প্রথমে Chanter gift or chocolates. Give a video. Santa Claus brought me chocolates. Yeah, this soupy soupy dress up for a music like a rock Music was a very good arrangement. कैप्शन में हम लोग डाल देंगे
তারপরা ওলালো বাকিখিনি কাম ইয়াৰ পিছত এঠাইত যাম কিন্তু ভিডিও তাত নবনাও আৰু ভিডিওটো ইয়াতে শেষ কৰি দিম বুলি ভাবিছো সো ভিডিওটো চোৱাৰ বাবে ধন্যবাদ বাকি আপোনালোকৰ কামটো কৰিব মই যেটো কৈছিলো যে লাইক শেয়ার এণ্ড সাবস্ক্রাইব থ্যাংক ইউ ক্রিসমাস পার্টির পর আহি এতিয়া এজন বন্ধুর ইমতিয়াজর বায়েকর বিয়াত আহিছো আপোনালোক দেখাই যাম বলক ভালে পাম মই মই চিনি নাপাও ইনটু দে মই দেখাবা আৰু মই হিট দা ব্রাহ্ম মই বহি আছো ইয়াৰ লগত বিয়া এনজয় কৰি আছো কিবা কোৱা মোৰ বাৰ বিয়া হয় সৰু বাৰ বিয়া মই তেওঁৰ ভাইটি হয় মই চিন্ময় লগৰে হয় ইনফো দি আছ দেখোন এয়া আমাৰ মোৰ ফ্ৰেণ্ড চিন্ময় খাবলৈ লৈছে চাইবনি নোলোৱা মাৰিত নহয় মেৰিনেট ফ্ৰাই বহি লোৱা ইয়াতে হ'ব দিয়া আৰু ভিডিঅ' বনাব আমাৰ কি অলপমান ডাইলগ এটা দিলে ভাল আছিল শৰীফ বাপু আহি পাইছে একেলগে পঢ়ে এম চি এ আমাৰ লগত মই মোক মটিভেশ্যন দিছে বহুত এম চি এ কণ্টিনিউ কৰাত কণ্টিনিউ কৰিম বুলি ভাবিছোঁ ভেৰি গুড ভেৰি গুড দিয়া হ'ব দিয়া আৰু ভাই সেয়ে কৰিব লাগে চ' বিয়া খাই ল'লোঁ চবকে মাত দিলোঁ এতিয়া যাওঁ আৰু ভিডিঅ'টো ইয়াতে শেষ কৰোঁ এতিয়া যে কিবা এটা কৰিবলৈ বোলে এম চি এ কণ্টিনিউ কৰিব মটিভেশ্যন পাইছে মোৰ পৰা চিনময় চেনেলটো চাপৰ্ট কৰি থাকিব বহুত ভাল ল'ৰা হয় আৰু ইয়ো কিবা এটা কৰিব বছৰে বছৰে টপাৰ মাৰি থাকিব আজিলৈ এৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ